নমস্কার, মই উৎপল। কোন জিলাত কেইটা সমষ্টি হ'ব, কোন কোন জিলাত কেইটাকৈ সমষ্টি বৃদ্ধি পাব আৰু কোন কোন জিলাত সমষ্টি কমিব, কি অংকৰে সমষ্টি বঢ়োৱা আৰু কমোৱা হ'ব, সমষ্টি পুনৰ্গঠনক লৈ চৰকাৰৰ ব্লু প্ৰিণ্ট আমাৰ হাতত, কিয় অসম চৰকাৰে সমষ্টি পুনৰ্গঠনৰ পূৰ্বে জিলাৰ সীমা সলনি কৰিলে, কিয় বিলুপ্ত কৰা হ'ল চাৰিখন নৱগঠিত জিলা, অসম চৰকাৰৰ গোপন পৰিকল্পনা কি, জানক এই আটাইবোৰ প্ৰশ্নৰ সবিশেষ বিশ্লেষণ। এটা সংখ্যাৰে কৰা হ'ব সমষ্টি পুনৰ্গঠন আৰু সেই সংখ্যাটো হ'ল 211,551। কিন্তু ক'ৰ পৰা আহিল এই 211,551 সংখ্যাটো, এই সংখ্যাটোৰে কেনেদৰে কৰা হ'ব সমষ্টি পুনৰ্গঠন? ভাৰতীয় নিৰ্বাচন আয়োগৰ জাননী অনুসৰি অসমৰ সমষ্টি পুনৰ্গঠন কৰা হ'ব ডিলিমিটেশ্যন এক 2002 অনুসৰি। এই আইন অনুসৰি 2001 চনৰ লোকপিয়লৰ ওপৰত ভিত্তি কৰি সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণ কৰা হয়। কোন জিলাত কিমান সমষ্টি থাকিব, কেনেদৰে সমষ্টিৰ সংখ্যা নিৰ্ধাৰণ কৰা হ'ব, সেই আটাইবোৰ গণিত এই আইন অনুসৰিয়েই কৰা হ'ব। ডিলিমিটেশ্যন এক 2002 অনুসৰি কেনেদৰে কৰা হয় সমষ্টি পুনৰ গঠনৰ অংক? প্ৰথমতে অসমৰ মুঠ জনসংখ্যাক হৰণ কৰা হ'ব সমষ্টিৰ সংখ্যাৰে। 2001 চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা কিমান? 2001 চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা হ'ল 2,66,55,528 আৰু অসমৰ মুঠ বিধানসভা সমষ্টিৰ সংখ্যা হ'ল 126। এতিয়া অসমৰ মুঠ জনসংখ্যাক সমষ্টিৰ সংখ্যাৰে হৰণ কৰিলে সংখ্যাটো হ'ব 211,551। ইয়াৰ পাছত 211,551 সংখ্যাটোৰে জিলা একোখনৰ মুঠ জনসংখ্যাক হৰণ কৰি নিৰ্ধাৰণ কৰা হ'ব জিলাখনৰ সমষ্টিৰ সংখ্যা। উদাহৰণ যদি লোৱা হয়, ধৰি লওক ধেমাজি জিলা। ধেমাজিৰ জনসংখ্যা 571,944। এতিয়া এই 571,944ক 211,551ৰে হৰণ কৰিলে হ'ব 2.70। গণিতৰ নিয়ম অনুসৰি দশমিকৰ পাছৰ সংখ্যা পাছতকৈ বেছি হোৱা বাবে 2.71 সংখ্যাটোক 3 বুলিয়েই বিবেচনা কৰা হ'ব। গতিকে সমষ্টি নতুনকৈ গঠন হ'লে ধেমাজিৰ মুঠ সমষ্টিৰ সংখ্যা হ'ব 3টা। পূৰ্বে ধেমাজিত আছিল 2টা বিধানসভা সমষ্টি, কিন্তু পুনৰ গঠন হ'লে এটা সমষ্টি বৃদ্ধি পাব ধেমাজিত। ইফালে যোৰহাটৰ বাবে আছে এটা বেয়া খবৰ, সমষ্টিৰ সংখ্যা হ্ৰাস পাব যোৰহাটত। ইয়াৰ পৰিকল্পনাক বাস্তৱ ৰূপ দিয়া হ'ল দিল্লীৰ কেবিনেটত। কেনেকৈ যোৰহাটৰ এটা সমষ্টি কমিব সেয়াও গণিতৰ দ্বাৰা স্পষ্ট কৰা যাওক। 2001ৰ লোকপিয়ল অনুসৰি যোৰহাটৰ জনসংখ্যা 999,221, কিন্তু যোৰহাটৰ পৰা পৃথক কৰি গঠন কৰা হ'ল মাজুলী জিলা। মাজুলীৰ জনসংখ্যা হ'ল 153,400। এতিয়া মাজুলীৰ জনসংখ্যাক যোৰহাটৰ পৰা বাদ দিলে যোৰহাটৰ জনসংখ্যা হ'ব 845,821। ইফালে নতুনকৈ যোৰহাটৰ 36খন গাঁৱক অন্তৰ্ভুক্ত কৰা হ'ল গোলাঘাটত। গোলাঘাটত অন্তৰ্ভুক্ত হোৱা 36খন গাঁৱৰ জনসংখ্যা হ'ল 41,435। এতিয়া মাজুলী আৰু এই 36খন গাঁৱৰ জনসংখ্যাক বাদ দিলে যোৰহাটৰ জনসংখ্যা হ'বগৈ 804,383। এতিয়া যোৰহাটৰ এই জনসংখ্যাক 211,551ৰে হৰণ কৰিলে হ'ব 3.80। গতিকে যোৰহাটৰ বৰ্তমানৰ জনসংখ্যাক 211,551ৰে হৰণ কৰি নিৰ্ধাৰণ কৰা হ'ব জিলাখনৰ সমষ্টিৰ সংখ্যা। গতিকে গণিত অনুসৰি এই সংখ্যা হ'ব 4, অৰ্থাৎ যোৰহাটৰ সমষ্টিৰ সংখ্যা এটা হ্ৰাস পাব। পূৰ্বতে যোৰহাট জিলাত আছিল 5টা বিধানসভা সমষ্টি, কিন্তু নতুনকৈ সীমা নিৰ্ধাৰণ হ'লে এটা সমষ্টি হ্ৰাস পাব যোৰহাটত। যোৰহাটৰ 36খন গাঁও গোলাঘাটত অন্তৰ্ভুক্ত কৰাৰ ফলত জনসংখ্যা বৃদ্ধি পাব গোলাঘাট জিলাৰ। গতিকে গোলাঘাট জিলাত এটা সমষ্টি বৃদ্ধি পোৱাটো নিশ্চিত। সমষ্টিৰ সংখ্যা কমিব ডিব্ৰুগড় আৰু শিৱসাগৰৰ। 2001ৰ লোকপিয়ল অনুসৰি ডিব্ৰুগড় জিলাৰ জনসংখ্যা হৈছে 1,85,072। এতিয়া ডিব্ৰুগড়ৰ এই মুঠ জনসংখ্যাক 211,551ৰে হৰণ কৰিলে হ'ব 5.60। গতিকে গণিতৰ নিয়ম অনুসৰি ডিব্ৰুগড়ৰ সমষ্টিৰ সংখ্যা হ'ব 6টা। পূৰ্বতে ডিব্ৰুগড় জিলাত আছিল 7টা বিধানসভা সমষ্টি। 2001ৰ লোকপিয়ল অনুসৰি শিৱসাগৰৰ জনসংখ্যা হৈছে 10,51,736। শিৱসাগৰৰ পৰা পৃথক কৰি গঠন কৰা হ'ল চৰাইদেউ জিলা। চৰাইদেউক বাদ দিলে শিৱসাগৰৰ জনসংখ্যা 613,524। এতিয়া এই জনসংখ্যাক 211,551ৰে হৰণ কৰিলে সংখ্যাটো হ'ব 3। গতিকে শিৱসাগৰৰ বৰ্তমান 4টা সমষ্টিৰ এটা কৰ্তন হোৱাটো নিশ্চিত। শিৱসাগৰ জিলাত নতুন সমষ্টিৰ সংখ্যা হ'ব 3টা। এয়া আছিল সমষ্টি পুনৰ গঠন হ'লে উজনি অসমত পৰিব পৰা কেইটামান গুৰুত্বপূৰ্ণ ৰাজনৈতিক প্ৰভাৱ।
ধেমাজিত সমষ্টি বাঢ়িব, যোৰহাট ডিব্ৰুগড় শিৱসাগৰৰ সমষ্টি কমিব, গোলাঘাটত বাঢ়িব সমষ্টি। এটা প্ৰশ্ন হ'ব পাৰে যে নতুনকৈ গঠিত চাৰি জিলা বিলুপ্তিকৰণৰ লগত সমষ্টি পুনৰ নিৰ্ধাৰণৰ কি সম্পৰ্ক? কোনোবা জিলাত সমষ্টি বাঢ়িলেও বা কমিলেও বিধানসভা সমষ্টিৰ সংখ্যা 126টাই থাকিব। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ চাৰি জিলা বিলুপ্তিৰ লগত জড়িত হৈ আছে বৃদ্ধি পাব লগা সমষ্টি কমোৱাৰ অংক। আৰু এনেদৰেই 126 বিধানসভা সমষ্টিৰ পৰিসংখ্যাটো বেলেন্স বা সন্তুলিত কৰি ৰাখিবৰ বাবেই চাৰি জিলা বিলুপ্তি আৰু যোৰহাটৰ 36খন গাঁৱক গোলাঘাটৰ লগত সংলগ্ন কৰিছে হিমন্ত বিশ্ব শৰ্মাই। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টেক।